নমস্কাৰ, আমি আলোচনা কৰি আছিলোঁ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ পাৰ্ট পাৰ্ট হিচাপে বনাই কৰি আছিলোঁ। আজি চতুৰ্থ পাৰ্ট। প্ৰথম তিনিটা চাবলৈ আপুনি আমাৰ চেনেলত যাই চাব পাৰে, চাই ইটো পাৰ্ট চাব পাৰে। ইয়াত একোটা কুৱেশ্যন দিম, যদি পাৰ্ট পাৰ্টকৈ দহটা দহটাকৈ আপোনালোকে যদি ভাল লাগে তেতিয়াহ'লে আমাৰ চেনেলৰ লগত জড়িত থাকিবৰ বাবে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। চাওক, এইটো কুৱেশ্যন কৈছিলোঁ প্ৰথমতে, ব্যক্তিয়ে সংযোজন প্ৰতিষ্ঠা কৰিবলৈ কোনটো দিশত প্ৰথমে গুৰুত্ব দিব লাগিব। ইয়াৰ উত্তৰটো আপোনাক দিব দিছিলোঁ, এইটোৰ উত্তৰ আছিল সামাজিক দিশ। নেক্সট কুৱেশ্যনটো চাব, ব্যক্তিৰ মানসিক জীৱনৰ ৰচনা আৰু প্ৰস্তুতি কাল বুলি ক'লে কোনটো কালক বুজায়। ইয়াৰ উত্তৰটো হৈছে শৈশৱ কাল। চাব কুৱেশ্যনটো, বৰ্তমান সময়ত শিশুৰ মানসিক স্বাস্থ্য অটুট ৰখাৰ ক্ষেত্ৰত কি দেখি বাধা দিছে। ইয়াৰ উত্তৰটো হৈছে আপোনাৰ গণমাধ্যম। নেক্সট কুৱেশ্যনটো চাব, শিক্ষকৰ কোনটো মানসিক অসুস্থতাৰ বাবে সমাজত হেয় প্ৰতিপন্ন হ'বলগীয়া হয়। ইয়াৰ উত্তৰটো হৈছে শিক্ষকতাৰ প্ৰতি বিতৃষ্ণাপ চৰিত্ৰ। চাব 35 নম্বৰ কুৱেশ্যনটো, বিদ্যালয়ৰ মানসিক সুস্বাস্থ্য অটুট ৰাখিবলৈ শিক্ষক হিচাপে প্ৰথমে কি কৰা উচিত। ইয়াৰ উত্তৰটো হৈছে বিকাশৰ সকলোবোৰ সুস্থ প্ৰভাৱৰ সমবেগ ঘটোৱা। নেক্সট কুৱেশ্যনটো চাব, 36 নম্বৰ কুৱেশ্যনটো, টিনেজ বুলি ক'লে ব্যক্তিৰ বিকাশৰ কোনটো স্তৰক জনা যায়। ইয়াৰ উত্তৰটো হৈছে কৈশোৰ কাল। টিনেজ কাল বুলি ক'লে কৈশোৰ কালক বুজা যায়, এইটো মনত ৰাখিব। নেক্সট কুৱেশ্যনটো চাব, এটা শিশুৰ লিখা পঢ়া মনত ৰখা দলীয় আচৰণ প্ৰদৰ্শন কৰাত কি দিশে সহায় কৰে। ইয়াৰ উত্তৰটো হৈছে নিৰ্দেশনা। এটা শিশুৰ লিখা পঢ়া মনত ৰখা দলীয় আচৰণ নিৰ্দেশনা প্ৰদৰ্শন কৰাত নিৰ্দেশনা দিশে সহায় কৰে। চাব 38 নম্বৰ কুৱেশ্যনটো, 38 নম্বৰ কুৱেশ্যনটো চাব, শিক্ষাৰ বিকাশৰ ক্ষেত্ৰত কিয় নিৰ্দেশনাৰ প্ৰয়োজন। ইয়াৰ উত্তৰটো হৈছে অপচয় আৰু স্থবিৰতাৰ নহ'বৰ বাবে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটো চাব, নিৰ্দেশনা আৰু পৰামৰ্শ প্ৰদানৰে বিদ্যালয়ৰ শিক্ষাৰ্থীৰ বাবে কি সেৱা আগবঢ়াব পাৰি। ইয়াৰ উত্তৰটো হৈছে অনুশীলনৰ বিকাশ ঘটাব পাৰি। নেক্সট কুৱেশ্যনটো চাব, বিদ্যালয়ত নিৰ্দেশনা আৰু পৰামৰ্শদানৰ ক্ষেত্ৰত প্ৰথম পদক্ষেপ কাৰ ওচৰত ন্যস্ত থাকে। ইয়াৰ উত্তৰটো হৈছে আপোনাৰ শিক্ষকৰ ওচৰত। আৰু আগৰ ভিডিঅ'বিলাকৰ দৰে এটা কুৱেশ্যন থাকে আপোনালোকৰ বাবে, এটা কুৱেশ্যনৰ এনচাৰ আপোনালোকে দিব লাগে। চ' যদি জানে আপোনালোকে কমেণ্ট কৰি দিব। চাব, শিশুৰ বিকাশৰ বিপদাপন্ন ক্ষণসমূহক সহৃদয়তাৰে নিৰ্মূল কৰাত প্ৰথম মাধ্যম হিচাপে কোনটো দিশক ল'ব পাৰোঁ। ইয়াৰ উত্তৰটো আপুনি কমেণ্ট কৰিব লাগিব, আৰু নোৱাৰিলে মই নেক্সট পাৰ্টত ইয়াৰ এইটোৰ এনচাৰ দি দিম। চ' আপোনালোকে কুৱেশ্যনটো পঢ়ি চাওক আৰু এইটোৰ এনচাৰটো দিবলৈ আপুনি ট্ৰাই কৰক। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে আমাৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। চাই লওক কুৱেশ্যনটো একবাৰ আপোনালোকে পঢ়ি, আৰু আপোনালোকে এনচাৰ দিব লাগিব এইটোৰ। ধন্যবাদ।